হল বন্ধ আছিল সিনেমা হল আমি আজি মুকলি করার সিদ্ধান্ত লৈছো কিন্তু তাত দুটা শর্ত থাকিব 50% সিট তার মানে সিনেমা হলত যদি 100 সিট আছে তার 50খনৰ টিকেটে দিব পাৰিব 200 সিটৰ যদি হল হয় 100টা টিকেটে তেওঁলোকে দিব পাৰিব তার মানে আধা টিকেট দিব পাৰিব আৰু আধা সিটত তেওঁলোকে কোভিড প্ৰটোকল মানি এটা সিট এই এটা মানুহ বহিবলৈ দিব লাগিব দৰ্শক বহিবলৈ দিব লাগিব আৰু তাত দুই পালি কোভিড ভেকচিন যে লৈছে এইটো টিকেট বিক্ৰী কৰাৰ সময়ত তেওঁলোকে এনচিঅ' কৰিব লাগিব নিশ্চিত কৰিব লাগিব উপৰিও আমি চিনেমা হলৰ নিচিনাকে থিয়েটাৰ হল যদি আছে তেতিয়াহ'লে সেই থিয়েটাৰ হলৰ বিষয়টো সেই ধৰণে একেধৰণেই বিবেচনা কৰা হ'ব যদি পাৰ্মানেণ্ট ক'ৰবাত থিয়েটাৰ হল আছে মানে আধা সংখ্যক ভিতৰত মানুহ বহি থিয়েটাৰ উপভোগ কৰিব পাৰিব কিন্তু ভ্ৰাম্যমান দলৰ ক্ষেত্ৰত এটা কথা কৈ যাওঁ ভ্ৰাম্যমান দলৰ ক্ষেত্ৰত এই বিষয়টো আমি নিষ্পত্তি হোৱা নাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতসকলৰ লগত এক আলোচনাত মিলিত হোৱাৰ পিছতে এই সিদ্ধান্তটো আমি সদৰি কৰিব পাৰিম হল বন্ধ আছিল চিনেমা হল আমি আজি মুকলি কৰাৰ সিদ্ধান্ত লৈছো কিন্তু তাত দুটা শর্ত থাকিব 50% সিট তার মানে সিনেমা হলত যদি 100 সিট আছে তার 50খনৰ টিকেটে দিব পাৰিব 200 সিটৰ যদি হল হয় 100টা টিকেটে তেওঁলোকে দিব পাৰিব তার মানে আধা টিকেট দিব পাৰিব আৰু আধা সিটত তেওঁলোকে কোভিড প্ৰটোকল মানি এটা সিট এই এটা মানুহ বহিবলৈ দিব লাগিব দৰ্শক বহিবলৈ দিব লাগিব আৰু তাত দুই পালি কোভিড ভেকচিন যে লৈছে এইটো টিকেট বিক্ৰী কৰাৰ সময়ত তেওঁলোকে এনচিঅ' কৰিব লাগিব নিশ্চিত কৰিব লাগিব উপৰিও আমি চিনেমা হলৰ নিচিনাকে থিয়েটাৰ হল যদি আছে তেতিয়াহ'লে সেই থিয়েটাৰ হলৰ বিষয়টো সেই ধৰণে একেধৰণেই বিবেচনা কৰা হ'ব যদি পাৰ্মানেণ্ট ক'ৰবাত থিয়েটাৰ হল আছে মানে আধা সংখ্যক ভিতৰত মানুহ বহি থিয়েটাৰ উপভোগ কৰিব পাৰিব কিন্তু ভ্ৰাম্যমান দলৰ ক্ষেত্ৰত এটা কথা কৈ যাওঁ ভ্ৰাম্যমান দলৰ ক্ষেত্ৰত এই বিষয়টো আমি নিষ্পত্তি হোৱা নাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতসকলৰ লগত এক আলোচনাত মিলিত হোৱাৰ পিছতে এই সিদ্ধান্তটো আমি সদৰি কৰিব পাৰিম।